নমস্কার বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হেল্প আসাম ইউটিউব চেনেলটোলৈ বন্ধুসকল আজি হল সোমবাৰ 27 জুলাই আৰু ৰাতিপুৱাৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিব চেনেলটো সাবস্ক্রাইব নকৰিলে প্লিজ এতিয়া সাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আসাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি পায় বন্ধুসকল ৰাতিপুৱা প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে মন কি বাতত কি কলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কি বাত দেওবাৰে 10টা বিশেষ প্ৰসংগলৈ দেশবাসীক সম্বোধন কৰিলে প্ৰধানমন্ত্ৰী গৰাকীয়ে বিশেষকৈ 21 বছৰীয়া কাৰ্গিল যুদ্ধত পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ বিজয় মহামাৰী কৰোণা আৰু অসমকে ধৰি দেশৰ ভিন্ন প্ৰান্তৰ বান সমস্যাৰ কথাই স্থান পালে প্ৰধানমন্ত্ৰীৰ মন কি বাতত প্ৰধানমন্ত্ৰী গৰাকীয়ে কাৰ্গিল যুদ্ধৰ বিজয় দিৱসৰ উদ্দেশ্যে দেশৰ বীৰ সেনা জোৱানসকলক অভিনন্দন জনোৱাৰ লগতে বীৰ শ্বহীদসকললৈ শ্ৰদ্ধা জ্ঞাপন কৰে প্ৰধানমন্ত্ৰীৰ মতে তেওঁৰ কাৰ্গিল যুদ্ধৰ সময়ত কাৰ্গিললৈ গৈ দেশৰ বীৰ জোৱানসকলৰ বীৰত্ব দৰ্শন কৰাৰ সৌভাগ্য হৈছিল পাকিস্তানে ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰি ভাৰতৰ ভূমি হস্তগত কৰাৰ লগতে পাকিস্তানত চলি থকা আভ্যন্তৰীণ কন্দলৰ পৰা তাৰ নাগৰিকসকলৰ দৃষ্টি আন্যফালে ঢাল খোৱাৰ বাবে যত্ন কৰিছিল এই সময়ত ভাৰতে বন্ধুত্বৰ প্ৰস্তাৱ আগবঢ়াইছিল যদিও পাকিস্তানে এই প্ৰস্তাৱ আগ্ৰহ কৰি যুদ্ধ প্ৰেক্ষাপটৰ সূচনা কৰিছিল বন্ধুসকল ৰাতিপুৱাৰ 2 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে অসমৰ বান পৰিস্থিতিৰ বুজ ল'লে ৰাষ্ট্ৰপতি কোবিন্দে দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে টেলিফোন যোগে বাৰ্তালাপ কৰি ৰাজ্যখনৰ বান পৰিস্থিতিৰ বুজ লয় বাৰ্তালাপৰ সময়ত ৰাষ্ট্ৰপতি কোবিন্দে অসমৰ এই দুৰ্যোগৰ সময়ত ৰাজ্যখনৰ জনসাধাৰণৰ সৈতে সহমৰ্মিতা প্ৰকাশ কৰাৰ উপৰিও এই জটিল পৰিস্থিতিৰ অচিৰে অৱসান হ'ব বুলি আশা প্ৰকাশ কৰে এই জটিল সন্দিখনত সমগ্ৰ ৰাষ্ট্ৰ অসমৰ জনসাধাৰণৰ সৈতে আছে বুলিও ৰাষ্ট্ৰপতিগৰাকীয়ে মুখ্যমন্ত্ৰী সোণোৱালক অৱগত কৰে বাৰ্তালাপৰ সময়ত মুখ্যমন্ত্ৰী সোণোৱালে ৰাষ্ট্ৰপতিগৰাকীক কয় যে অসমে সম্প্ৰতি বান গৰাখহনীয়া কৰোণা ভাইৰাছৰ সংক্ৰমণ ধুমুহা ভূমিস্খলন আফ্ৰিকান শ্বাইন ফিভাৰ তথা তিনিচুকীয়া জিলাৰ বাঘজনৰ গেছজনৰ গেছকোটত সংঘটিত অগ্নিকাণ্ডৰ দৰে বহুকেইটা দুৰ্যোগৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে বানত বিস্তীৰ্ণ এলেকাৰ কৃষিভূমি বেয়াকৈ বিনষ্ট হোৱাৰ লগতে ঘৰ বাৰীৰে ধৰে হা সম্পত্তিৰ বিস্তৰ গতি হৈছে চৰকাৰী প্ৰশাসন যন্ত্ৰক ইতিমধ্যে জৰুৰীভাৱে সতৰ্ক কৰা হৈছে জিলা প্ৰশাসনসমূহক বানপীড়িত জনসাধাৰণক আশ্ৰয় প্ৰদান কৰাৰ উপৰি শিশু তথা বৃদ্ধৰ বাবে পৰ্যাপ্ত পদক্ষেপ লৈছে তদুপৰি তেওঁ নিজেও বানপানীৰ ক্ষয়ক্ষতি তথা উদ্ধাৰ আৰু সাহায্যৰ বাবে কেইখনো বান অধ্যুষিত অঞ্চল পৰিদৰ্শন কৰিছে বুলিও কয় মুখ্যমন্ত্ৰী সোণোৱালে ৰাষ্ট্ৰপতিগৰাকীয়ে এই দুৰ্যোগৰ সময়ত অসমৰ জনসাধাৰণৰ খবৰ লোৱাৰ বাবে জনসাধাৰণৰ হৈ বিশেষভাৱে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰাৰ উপৰি তেওঁৰ পৰা আশীৰ্বাদ বিচাৰে ইপিনে ৰেড ক্ৰছ ছচাইটিয়ে অসমৰ বানপীড়িতৰ বাবে আগবঢ়োৱা সাহায্য সামগ্ৰীৰ যান বাহনসমূহ ৰাষ্ট্ৰপতিগৰাকীয়ে ফ্লেগ অফ কৰে বন্ধুসকল ৰাতিপুৱাৰ 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আৰম্ভ হ'ব NRC ৰিজেকশ্যন শ্লিপ ভেৰিফিকেশ্যনৰ কাম ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব NRC ৰিজেকশ্যন শ্লিপ ভেৰিফিকেশ্যনৰ কাম NRCৰ চূড়ান্ত তালিকাত কৰ্তন হৈছিল প্ৰায় 19 লাখ লোকৰ নাম তেওঁলোকক কাৰণ দৰ্শাই দিয়া হ'ব ৰিজেকশ্যন শ্লিপ কৰোণা সংক্ৰমণৰ বাবে কৰিব পৰা নাছিল NRCৰ কাম পুনৰ ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব NRCৰ ভেৰিফিকেশ্যনৰ কাম বন্ধুসকল ৰাতিপুৱাৰ 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে উত্তৰ কোৰিয়াত প্ৰথমগৰাকী কৰোণা ভাইৰাছ আক্ৰান্ত চিনাক্ত জৰুৰী অৱস্থাৰ ঘোষণা কিম জং উনৰ সমগ্ৰ বিশ্ব কৰোণা ভাইৰাছৰ সৈতে যুদ্ধ কৰি থকা অৱস্থাত উত্তৰ কোৰিয়াত প্ৰথমগৰাকী ব্যক্তি কৰোণা আক্ৰান্ত হৈছে উত্তৰ কোৰিয়াত প্ৰথমগৰাকী ব্যক্তিৰ শৰীৰত কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰাৰ পাছতে উত্তৰ কোৰিয়াৰ ৰাষ্ট্ৰপতি কিম জং উনে সমগ্ৰ ৰাষ্ট্ৰত জৰুৰীকালীন অৱস্থাৰ ঘোষণা কৰিছে বাবৰ মতে উত্তৰ কোৰিয়াত কৰোণা আক্ৰান্ত হোৱা ব্যক্তিগৰাকী দক্ষিণ কোৰিয়াৰ পৰা অবৈধভাৱে সীমা অতিক্ৰম কৰি উত্তৰ কোৰিয়াত প্ৰৱেশ কৰিছিল 3 বছৰ পূৰ্বে উক্ত ব্যক্তিগৰাকীক দক্ষিণ কোৰিয়াত দেখা গৈছিল বুলিও কিম জং উনে এই কথা কয় ভয়াৱহ ভাইৰাছে আমাৰ দেশত প্ৰৱেশ কৰিছে দেশত বেয়া পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে এয়া জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে কিম জং উনে লগতে কয় যে উল্লেখ্য যে বহিৰ্বিশ্বৰ সৈতে প্ৰায় সম্পৰ্ক নৰখাৰ বাবেই উত্তৰ কোৰিয়াত কৰোণা ভাইৰাছৰ সংক্ৰমণৰ ঘটনা যথেষ্ট কম হৈছে পূৰ্বে চীন চৰকাৰেও চীনা নাগৰিকসকলক উত্তৰ কোৰিয়াৰ আৰক্ষীয়ে গুলিয়াব পাৰে বুলি সন্দেহ প্ৰকাশ কৰি উত্তৰ কোৰিয়াৰ হিমালয় নাযাবলৈ আহ্বান জনাইছিল 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে জিঅ'ৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি এইবাৰ এয়াৰটেলে গ্ৰাহকক আগবঢ়াইছে বিনামূলীয়াকৈ
6GB ডাটা মোবাইল ব্যৱহাৰকাৰীৰ বাবে সুখবৰ লৈ আহিছে এয়াৰটেলে টেলিকম সন্থাটোৱে এয়াৰ 2398 টকাৰ প্ৰিপেইড ৰিচাৰ্জ প্লেনটো বন্ধ কৰি দিছে উক্ত প্লেনত গ্ৰাহকে 365 দিনৰ মেদৰ লগতে প্ৰতিদিনে 1.5GB হাই স্পীড ডাটা লাভ কৰিছিল এতিয়া এই প্লেনটো 2498 টকা কৰা হৈছে বাকী সকলো অফাৰ আগৰ দৰে থাকিব যদিও ৰিলায়েন্স জিঅ'ৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি ইয়াৰ সৈতে এয়াৰটেল এইবাৰ সম্পূৰ্ণ বিনামূলীয়াকৈ আগবঢ়াইছে 6GB ডাটা যিসকল গ্ৰাহকে এয়াৰটেল থেংছ এপ ব্যৱহাৰ কৰি 219 টকা বা তাতকৈ অধিক আনলিমিটেড প্লেন ৰিচাৰ্জ কৰি থাকে তেওঁলোকে এই বিনামূলীয়া 6GB ডাটা সম্পূৰ্ণভাৱে সুবিধা লাভ কৰিব পাৰিব এয়াৰটেলৰ গ্ৰাহকসকলে 6GB ডাটাৰ ব্যৱহাৰ কৰিব পাৰিব তাৰ মেয়াদ থাকিব 84 দিন এয়াৰটেলৰ ফালৰ পৰা কোৱা হৈছে যে ইউজাৰসকলে মাই এয়াৰটেল এপৰ মাই কুপন শাখাত গৈ অফাৰটো লাভ কৰিব পাৰিব অৱশ্যে সন্থাৰ ফালৰ পৰা স্পষ্ট কৰি দিয়া হৈছে যে এই অফাৰ মাত্ৰ কিছুমান নিৰ্ধাৰিত গ্ৰাহকৰ বাবেহে যিসকল এই 6GB অফাৰৰ মেছেজ নিজৰ ফোনত লাভ কৰে তেওঁলোকে এই সুবিধা লাভ কৰিব পাৰিব তদুপৰি যিদিনাই এই মেছেজ আহিব সেইদিনাই ৰিচাৰ্জ কৰিব লাগিব বুলিও কোম্পানীটোৱে স্পষ্ট কৰি দিছে বন্ধুসকল ৰাতিপুৱাৰ 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে সপ্তম দৰমহা আয়োগে সলনি কৰিছে কিছু সংখ্যক কেন্দ্ৰীয় কৰ্মচাৰীৰ দৰমহাৰ গাঁথনি সপ্তম দৰমহা আয়োগে কেন্দ্ৰীয় চৰকাৰৰ কিছু কৰ্মচাৰীৰ দৰমহাৰ গাঁথনি সলনি কৰিছে আয়োগে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ আঁচলিপিকাৰৰ যিসকলে নৈশকালীন কৰ্তব্য সম্পাদন কৰে তেওঁলোকৰ বেতন বৃদ্ধি কৰিছে শুকুৰবাৰে আঁচলিপিকাৰ বিষয়াই কৰা ঘোষণা অনুসৰি টাইপিং গতিৰ ভিত্তিত নিযুক্তি লাভ কৰা যিসকল আঁচলিপিকাৰসকলে প্ৰতি মিনিটত 80 শব্দৰ পৰা 100 শব্দলৈ গতি কৰি গতি বৃদ্ধি কৰিবলৈ সক্ষম হৈছে তেওঁলোকক এটা আগতীয়া ইনক্ৰিমেণ্ট দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু যিসকল আঁচলিপিকাৰে প্ৰতি মিনিটত 120 শব্দলৈকে গতি বৃদ্ধি কৰিবলৈ সক্ষম হৈছে তেওঁলোকক একাধিক ইনক্ৰিমেণ্ট দিয়া হৈছে ইফালে প্ৰতি মিনিটত 80 শব্দৰ টাইপিঙেৰে যোগ্যতা লাভ কৰা আঁচলিপিকাৰসকলে যিসকলে চিধাই 120 শব্দলৈ টাইপিঙৰ গতি বৃদ্ধি কৰিবলৈ সক্ষম হৈছে তেওঁলোকৰ 2 ইনক্ৰিমেণ্ট বৃদ্ধি কৰিছে আনহাতে 900 কৰ্তব্য সম্পাদন কৰা এইসকল কৰ্মচাৰীৰ ভাত্তাও বৃদ্ধি কৰিছে সপ্তম দৰমহা আয়োগে 2017 চনৰ 1 জুলাইৰ পৰা কৰ্মৰত কৰ্মচাৰীসকলে এই ভাত্তা লাভ কৰিব বুলি কোৱা হৈছে ঘোষণাটোত